জলিউড বার্তা চ্যানেলটলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। যদি এতিয়ালৈ আপোনালোকে আমাৰ চ্যানেলটো সাবস্ক্রাইব কৰা নাই, আপোনালোকে সাবস্ক্রাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। এতিয়া একবাৰিছো আজিৰ ভিডিঅটোলৈ। বন্ধু-বান্ধৱীসকল, অভিনেতা ৰাগ অইনিতমৰ ফালৰ পৰা আহিছে এটি নতুন খবৰ। ইতিমধ্যে আপোনালোকে জানে যে অভিনেতাজনৰ এজন পুত্ৰ সন্তান আছে আৰু আজিৰ দিনটোত অভিনেতাজনে নিজৰ ছ'চিয়েল মিডিয়া যোগেদি শ্বেয়াৰ কৰিছে এটি নতুন খবৰ। অভিনেতাজনে শ্বেয়াৰ কৰা পষ্টত লিখিছে, আজি তেখেতৰ সন্তানে প্ৰথমবাৰৰ বাবে নিজৰ পিতৃক দিতা বুলি মাতিছে। অভিনেতাজনে শ্বেয়াৰ কৰা পষ্টত লিখিছে, দিতা দিতা অদিতা, পুত্ৰই আজিৰ প্ৰথমবাৰ মাতিছে। আহকচোন অভিনেতাজনে শ্বেয়াৰ কৰা সেই ভিডিঅ'টো আমি অকণমান শুনি লওঁ। দিতা